আমাৰ যিটো এম এছ এমিৰ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ট্ৰেড এণ্ড ইণ্ডাষ্ট্ৰিৰ যিটো কনক্লেভ হৈছিলে আমাৰ জোনেল ডিষ্ট্ৰিক্ট, বিশেষকৈ ডিমা হাছাও, ৱেষ্ট কাৰ্বি আংলং আৰু কাৰ্বি আংলং তিনিখন জিলাৰ হৈ, এইটো আমাৰ পাঁচদিনীয়া কাৰ্যসূচী আছিল যোৱা 15 তাৰিখৰ পৰা আজি 19 তাৰিখ। আজি আমাৰ সামৰণি অনুষ্ঠান আছিল, আজি আমি সামৰণি ইতিমধ্যে আমাৰ মাজত হৈ গ'ল। আৰু এই পাঁচদিনৰ যিটো অভিজ্ঞতা আমাৰ কাৰ্বি আংলং ডিমা হাছাওৰ, বহুত ৰাইজ আহিলে ইয়াত, তেওঁলোকে বিভিন্ন ধৰণৰ ইয়াৰ ছেমিনাৰৰ পৰা বহুত কথা শুনিলে, বহুত কথা নতুনত্ব কথা জানিলে, ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চত যিবোৰ সুবিধা আছে আৰু যিবিলাক ক্ষুদ্ৰ উদ্যোগ, যিবিলাক মাইক্ৰ' ইণ্ডাষ্ট্ৰি, স্মলাৰ ইণ্ডাষ্ট্ৰি, যিবিলাক মানে ইণ্ডাষ্ট্ৰি কৰিব বিচৰা মানুহবিলাকে বেংকৰ পৰা যিখিনি সুবিধা আছে সেইখিনি কথাও, বেংক লোন মেলা যিটো হৈছে ইয়াত, লোন মেলাৰ পৰা তেওঁলোকে বহুত কথা জানিলে। আৰু ইয়াত বিভিন্ন ধৰণৰ ট্ৰেইনিং হৈছে, এই ট্ৰেইনিংবিলাকো বহুতে ল'লে। আমি আশাবাদী আহি থকা সময়ত যিসকল ট্ৰেইনীসকলে, তেখেতসকলে খুব আগ্ৰহেৰে ট্ৰেইনিংটো লৈছে, অনাগত সময়ত আমাৰ কাৰ্বি আংলং আৰু ডিমা হাছাওত ক্ষুদ্ৰ উদ্যোগ প্ৰতি যথেষ্ট আগবাঢ়ি যাব। আৰু আজি বিশেষকৈ যিসকলে লোন এপ্লাই কৰিছে তেখেতসকলৰ মাজত কেইজনমানক চেংচন হোৱাৰ মাজত আজি আমি চেংচনিং লেটাৰ বেংকৰ থ্ৰুৱেদি আমাক আগুৱাই দিছে। এইটো আমি আজি আমাৰ মুখ্য অতিথিৰ আসনত অলংকৃত কৰা সন্মানীয় অসম স্মল স্কিল ইণ্ডাষ্ট্ৰিৰ অধ্যক্ষ বীৰা সিং লিং ডাঙৰীয়া তথা ডিফু বিধানসভাৰ বিধায়ক তেখেতে আছিল, আৰু লগতে হাওৰাঘাটৰ বিধায়ক, আৰু লগতে আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ 20 নং বৈঠলাংশৰ বিধায়ক, আৰু আমাৰ EM মোৰ সতীৰ্থ বন্ধুসকল আছিল উপস্থিত কেইবাজনো। আমি সকলোৰ উপস্থিতিত আজি আমি এইখিনি কাৰ্যসূচী আজি আমি সমাপন কৰিলোঁ।